হাই ফ্রেন্ডস, রবট 2.0 রজনীকান্তর সিনেমা, রজনীকান্ত অক্ষয় কুমার আছে এই সিনেমাখনত। আর এই সিনেমাখন বহুত হেভি সিনেমা, বহুত বিগ বাজেটর সিনেমা, আর বহুতেতো কৈ আছে হলিউডকো টক্কর দিব পারিব। সো যি নহক, এই রবট 2.0 29 নভেম্বর আহি আছে, রিলিজ হব, সকলোৱে চাবলৈ যাম। আর ঠিক আজি এই ভিডিওটো আপলোড করার প্রায় 17 ঘণ্টার আগত এটি ভিডিও, মানে এটি গানৰ ভিডিও আপলোড কৰিছে ধর্মা প্রডাকশন আর লাইকা প্রডাকশন দুইটাই সমানে। আর এই ভিডিওটো এই 17 ঘণ্টার ভিতর 4.2 মিলিয়ন ভিউজ হয়েছে। একচুয়ালি ভিডিওটো বহুত ভাল লাগিছে, কিন্তু ভিডিওটো আপনাদের চাই লব, লিঙ্ক মই তলত দি দিম বাৰু, আর নিজে মারি চালেও গম পাব ইউটিউবত। কিন্তু মই এই ক্ষেত্রত মজা আছে তার কথা কব বিচাৰিছো এই ভিডিওটোত। গানটো তেনেকুৱা লাগিছে, মানে আজিকালিতো EDMৰ যুগ, আজিকালিতো আৰু ইলেক্ট্ৰনিক মিউজিকৰ অভাৱ নাই। কিন্তু কি হৈছে, গানটোত লিৰিক্সটো ভাল লাগিছে, কিবা বেটেৰী চেটেৰী চাৰ্জ দিয়া ৱাইফাই চোৱাইফাই, চ' তেনেকুৱাই হৈছে বাৰু, লিৰিক্সটো ভালে লাগিছে। কিন্তু গানটোত এটা বস্তু মই মিছ কৰিছোঁ, সেইটো হৈছে কি, আজিকালি ৰোমান্টিক গান এটাতে EDM মিক্স কৰে বা ডাব ষ্টেপ আদি দিয়ে। এইখিনি বস্তু যদি দি দিয়ে, এটা ভয়াৱহ এটা মানে মেকানিকেল পৰিৱেশ এটা হৈ যাব, সেই পৰিৱেশটো ইয়াত হোৱা নাই মানে। চ' এনেকুৱা লাগিছে, যদি আপুনি গানটো গম নাপায় ৰবট 2.0 বুলি, আপুনি হয়তো ভাবিব কিবা ৰোমান্টিক এটা গান। কিন্তু এই ৰোমান্টিক গানটোত যিটো মানে কি ক'ব, আপোনাৰ যিটো মানে চাইণ্টিফিক এটা টাচ দিব বিচাৰিছে, মানে যে এইবিলাক ৰবটে গাই আছে ছাৰ, ৰবটিক মিউজিক তেনেকুৱা এটা যিটো দেখুৱাব বিচাৰিছে। চ' ৰবটিক ডেন্সটো মোৰ এটা চকুত লগা নাই বাৰু, ডান্স ইণ্ডিয়া ডেন্সত তাতকৈ বেছি ৰবট ডেন্স কৰে ভাল। আৰু এটা বস্তু মিছ কৰিছোঁ, সেইটো হৈছে ডাব ষ্টেপ বা অলপ EDM দি দিব লাগিছিল অলপ বেছিকৈ, যাতে মানে একদম গানটো লগোৱাৰ লগে লগে এটা ভয়াৱহ পৰিস্থিতিৰ সৃষ্টি হৈ যায় মানে। চ' তেনেকুৱা এটা কৰিব লাগিছিলে, তেনেকুৱা কৰা হয় কিজানি, 10 মিলিয়নমান হ'ল হয় 17 ঘণ্টাত। চ' এইটো মোৰ জাষ্ট পাৰ্চনেল মানে পইণ্ট মই আপোনালোকক কৈছোঁ, আপোনালোকৰ নিজৰ অনুভৱটো ক'ব। চ' ট্ৰেইলাৰটোৱে যিদৰে বৰ এটা মানে প্ৰভাৱ পেলোৱা নাছিলে মোৰ মনত, ঠিক তেনেকৈ এই গানটো কষ্টিউম মানিব লাগিব। আৰু গানটোত হয়তো বহুত বাজেটৰ গান হয়, ৰবটিক ডেন্স নাই ইয়াত বেছিকৈ, আৰু লগতে ইয়াত EDM নাই, প্লাছ ইয়াত ডাব ষ্টেপ নাই। এই গোটেইকেইটা বস্তু যদি বেছি বেছিকৈ দি দিলে হয়, তেতিয়াহ'লে ই বেলেগ এটা লেভেল পালেগৈ হয়, যিটো লেভেল এতিয়া পাব নোৱাৰিলে, মানে যিটো একে মানে বিশ্বব্ৰহ্মাণ্ড পাৰ হৈ যোৱা যিটো লেভেল, তেনেকুৱা এটা লেভেল পাব নোৱাৰিলেগৈ। চ' ইমানেই কথা, দেখা যাওক 29 নৱেম্বৰৰ পিছত কি হয়, নেক্সট উইকৰ ভিতৰত চিনেমাখনে কি দেখুৱায় আপোনালোকে জানিব নিশ্চয়। চ' ফ্ৰেণ্ডছ, আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল বৈকুণ্ঠ এম জি, আৰু যদি ভিডিঅ'টো ভাল পাইছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব। আৰু এটা কথা, এইটো ঘণ্টাটো বজালেহে ভিতৰলৈ সোমাহিব পাৰিব, চ' ঘণ্টাটো বজাই দিব তেতিয়া ভিতৰলৈ সোমাহিব পাৰিব। ভিতৰলৈ সোমোৱাৰ পিছত যেতিয়াই যি ভিডিঅ' আপলোড নকৰোঁ আপোনালোকে পাই থাকিব, আপোনালোকৰ ঘৰ লোৱাৰ নিচিনা হৈ যাম। চ' ফ্ৰেণ্ডছ, আপোনালোকে মোক যদি ঘৰ লোৱা কৰিব বিচাৰিছে তেতিয়াহ'লে ঘণ্টাটো গোবাই দিব। বাই বাই।